নমস্কার। দৈনিক পৰিক্ৰমা ফকাছ ইউটিউব চেনেলত আজি অসমত আহোম ৰাজত্ব প্ৰতিষ্ঠা কৰা স্বৰ্গদেউ চাওলুং চুকাফাৰ বিষয়ে কিছু তথ্য আপোনালোকক অৱগত কৰাৰ যত্ন কৰা হৈছে। চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু আজি আগবঢ়োৱা এই ভিডিঅ' সম্পৰ্কত আপোনালোকৰ মতামত আগবঢ়াব, ধন্যবাদ। তাই মংগোলীয় জনগোষ্ঠী, দক্ষিণ পূব এছিয়াৰ এটি সুসভ্য জনগোষ্ঠী। খ্ৰীষ্টপূৰ্ব 2697 পৰা প্ৰথম টাই সন্মাত হুৱাং টিঙৰ ৰাজত্বকালৰ পৰা বিশাল হুৱাংহু উপত্যকা শাসন কৰা টাই সন্মাতসকলৰ যি গৌৰৱময় ইতিহাস, সেই গৌৰৱময় ইতিহাস সম্পৰ্কত অসমৰ গৰিষ্ঠ সংখ্যক লোকেই বিশেষভাৱে অৱগত নহয়। খ্ৰীষ্টপূৰ্ব 249 চীন প্ৰদেশৰ শাসক চিং ৱাংদিয়ে কেন্দ্ৰত টাই সন্মাতৰ দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰি টাই সন্মাতৰ সিংহাসন অধিকাৰ কৰি নিজকে সন্মাত বুলি ঘোষণা কৰে। এইজন চীন প্ৰদেশৰ সন্মাতে টাই সাম্ৰাজ্যত নিজকে নিষ্কণ্টক কৰিবলৈ টাইসকলৰ ওপৰত অমানুষিক অত্যাচাৰ কৰাৰ পৰিণতিত বহুতো টাই লোকে দক্ষিণলৈ প্ৰৱৰ্জন কৰি দক্ষিণ পূব এছিয়াত নানচাও, মাওচান, পং ইত্যাদি সাম্ৰাজ্য গঢ়ি তুলি স্বাধীনভাৱে বসবাস কৰিছিল। এনেদৰে প্ৰতিষ্ঠা কৰা সাম্ৰাজ্যবিলাকৰ সময়তে লেংডনৰ নাতি খেনখামৰ পুত্ৰ আই খুনলুং আৰু আই খুনলাই লেংডন জাচিংফা লাওৰ খীৰ আশীৰ্বাদ পুষ্ট হৈ মংৰি মং ৰামত ৰাজ্য প্ৰতিষ্ঠা কৰাৰ পৰা 48 সংখ্যক ৰজা চাওলুং চুকাফাই মং মিত কেং লাওৰ পৰা দৈ কাও ৰং, যিটোক পৰৱৰ্তীকালত পাটকাই হিচাপে জনা গৈছিল, পাৰ হৈ মং দুন চুনখামৰ দিহিঙৰ সাৰ্বভূমিত উপস্থিত হৈ মৰম আৰু ভাতৃত্বৰ এনাজৰিয়ে এখন বিশাল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। সেইখনেই সমগ্ৰ বৰলুইতৰ উপত্যকা সামৰি স্বৰ্গদেউ যোগেশ্বৰ সিংহৰ ৰাজত্বকাললৈকে অব্যাহত আছিল। শাসক জাতিটোক স্থানীয় বৰাহী আৰু মৰাণসকলে লেংডনৰ বংশধৰ, দেওসজ বুলি বা শ্যান ৰাজকুমাৰ বুলি ভাবি আওহম বা আছাম বুলি কোৱাত তেওঁলোকে শাসন কৰা ৰাজ্যখনৰ নাম পিছলৈ আছাম বা আছাম আৰু জাতিটো আওহম, আহোম বা আহোম বুলি পৰিগণিত হয়। টাইসকলৰ সুকীয়া ধৰ্ম, কৃষ্টি, সংস্কৃতি, উন্নত ভাষা আছিল যদিও এই অঞ্চলৰ লোকসকলৰ লগত কৃষ্টি সংস্কৃতি আদান প্ৰদান কৰি স্থানীয় লোকৰ লগত মিলি এক শক্তিশালী জাতি গঠন কৰি তেওঁলোকে নিজৰ টাই ভাষা এৰি এক মহৎ আদৰ্শ প্ৰতিষ্ঠা কৰি অসমত তথা বুৰঞ্জীত নিজৰ নাম ৰাখি থৈ গৈছে। স্বৰ্গদেউ চাওলুং চুকাফা কোৱা যি মৰে যাক পাওঁ, যি কৰা হয় পণ্ডিতে লিখি থ'ব, সেই দিনৰ পৰাই অসমত বুৰঞ্জী লিখাৰ এক পৰম্পৰা সৃষ্টি হয়। বুৰঞ্জীসমূহ টাই পণ্ডিতে টাই ভাষাত লিখিছিল। ইংৰাজসকলে মানক খেদাই অসমত ব্ৰিটিছ ৰাজত্ব প্ৰতিষ্ঠা কৰে। চীনা সন্মাত চিং ৱাংদিয়ে টাই জাতিৰ লোকসকলৰ প্ৰতি কৰা অত্যাচাৰৰ বাবে টাইসকলে চীন সাম্ৰাজ্যৰ দক্ষিণ পূবলৈ আহি বসতি স্থাপন কৰিছিল। চীনৰ জেচুৱান ইউৱান প্ৰদেশত টাই জাতিৰ মানুহ বসবাস কৰিছিল। ইয়াৰ পাছত
তেওঁলোকে বিভিন্ন ঠাইত সৰু সৰু ৰাজ্য গঠন কৰে। এটা সময়ত নান চাও সাম্ৰাজ্য গঠন কৰা হৈছিল। এই নান চাওৰ পৰা কিছুমান টাইলোকে দক্ষিণলৈ গৈ তাৰ স্থানীয় বাসিন্দাসকলক লগত লৈ পং নামৰ এখন ৰাজ্য স্থাপন কৰিছিল। কিন্তু পং ৰাজ্যৰ সীমা প্ৰকৃততে কিমানলৈকে বিস্তৃত আছিল তাৰ সঠিক বিৱৰণ বুৰঞ্জীত পোৱা নাযায়। পং ৰাজ্যৰ পৰা 100,000 টাই মানুহৰ দল দক্ষিণ আৰু দক্ষিণ পশ্চিমলৈ আহি জনশূন্য ঠাইবোৰত বসতি স্থাপন কৰি তেওঁলোকৰ সাম্ৰাজ্য বিস্তাৰৰ যত্ন কৰিছিল। কিন্তু কোনো কাৰণত সেই ঠাই পৰিত্যাগ কৰি অন্য ঠাইলৈ তেওঁলোক প্ৰৱৰ্জন কৰিছিল। সেইকাৰণে সেই ঠাইখনক মং ৰি মং ৰাম বোলা হৈছিল। মং শব্দৰ অৰ্থ হৈছে দেশ, ৰি শব্দৰ অৰ্থ জনশূন্য, ৰামৰ শব্দৰ অৰ্থ এৰি যোৱা। মং ৰি মং ৰাম মেকং নদীৰ পশ্চিমত অৱস্থিত আছিল। মং ৰি মং ৰামৰ চাৰিসীমাৰ মাজত ইৱান প্ৰদেশৰ দক্ষিণ পশ্চিম অংশ, বৰ্মদেশ বৰ্তমানৰ ম্যানমাৰ উত্তৰ অংশ, শ্যাম বা থাইলেণ্ডৰ উত্তৰ অংশ পৰিছিল। এই টাইসকলৰ নেতৃত্ব খুনলুং আৰু খুনলাই দিছিল। চাও চাং নেওৰ তিনিজন পুতেক আছিল। চাও চাং নেওৱে মং মিত কুপ ক্লিং নই ৰাজ্যখন পুতেক তিনিজনক ভাগ কৰি দিছিল। প্ৰথম পুত্ৰ চু জুত ফাক টাই প, দ্বিতীয় পুত্ৰ চু খাম ফাক টাই পং বা নৰাজ্য, আৰু নুমলীয়া পুতেক চু কা ফাক মং মিত আৰু কেংলাও শাসন কৰিবলৈ দিছিল। চুকাফাই 19 বছৰ বয়সলৈকে পুথাৱেক মাও লঙৰ ৰজা চাও টাই পঙৰ লগত আছিল। পুথাৱেক চাও টাই পঙৰ মৃত্যুত মোমায়েক মং মাওৰ ৰজা পা মেও পুঙে মাওলঙৰ ৰাজ্য শাসন কৰে। সেই সময়ত পা মেও পুং অপুত্ৰক আছিল। সেইকাৰণে মোমায়েক পা পেও পুঙৰ পাছত চুকাফাই মাওলং আৰু মং মাওৰ ৰজা হোৱাৰ আশা কৰিছিল। কিন্তু মোমায়েক মা পেও পুঙৰ এক পুত্ৰ সন্তান হয় আৰু তেতিয়া চুকাফাই মং মাও বা মাওলঙৰ ৰজা হোৱাৰ আশা ত্যাগ কৰিব লগা হয়। এইদৰে মৌমাঙৰ ৰজা পাও মেও পুঙৰ 2 পুতেক আৰু 4 জীয়েক আছিল। 1203 খ্ৰীষ্টাব্দত পা মেও পুঙৰ মৃত্যু হয়। সেই সময়ত তেওঁৰ ল'ৰা দুটি নিচেই সৰু আছিল। পা মেও পুঙৰ প্ৰথম জীয়েক নাং য়েং থামলুঙক চীনৰ এজন ৰাজকুমাৰে বিয়া কৰাইছিল। দ্বিতীয় জীয়েক না য়ে খাম লেঙক ৰাজ্যভাৰ দিয়া হৈছিল। এইগৰাকী সাহসী জীয়েকে 10 দেশ শাসন কৰে আৰু তাৰ পিছত তেওঁৰ মৃত্যু হয়। তেওঁৰ মৃত্যুৰ পিছত পা মেও পুঙৰ ডাঙৰ পুতেক চু খাম ফা মাওলুঙৰ ৰজা হয়। নাং য়েং খামলেঙক বুৰঞ্জীত ব্লক খাম ডেং নামে জনা যায়। সুখামফাৰ মাকৰ নাম আছিল নাং নাম আপ। নং য়েং খামলেং বা ব্লক খাম ডেঙে 1203 খ্ৰীষ্টাব্দৰ পৰা 1213 খ্ৰীষ্টাব্দলৈকে ৰাজ্য শাসন কৰিছিল। চুখামফা ৰজা হৈ ভায়েক চামলুং ফাং মংলুঙৰ ৰজা পাতে। দিগ্বিজয়ী ভায়েক বীৰ চামলুং ফাৰ বাবেই চুখামফা পৰৱৰ্তীকালত এজন প্ৰতাপী ৰজা হিচাপে পৰিগণিত হয়।
Digbijoy Bir Chaolung Phar Sohayot Ekhon Bihot Samrajyor Adhipati Hua Chaolung Phar Rajyor Bhitorot Sei Somoyot Teor Adhinoloi Noha Chwulungor Logot Bibad Arambho Hoy Sei Somoyote Sukaphai 18 Bochor Kal Mengmit Keng Lao Shashon Kori Asil Sukaphai Chwulung Adhikar Koriboloi Goi Sukaphaak Sohay Koriboloi Ahban Janay Sukaphai Iyar Utorot Janay Je Chwulungor Rajyokhonor Logot Sukaphar Kono Bibad Nai Gotike Chwulungor Logot Teo Kenekoi Juddho Koribo Jodi Chwulungor Biruddhe Ejonor Pokkholoi Anjonor Biruddhe আত্মকলহত ভাগ লয় তাই গুষ্টিৰ অন্য চাওফা সকলে সুকাফাক বেয়া বুলি ক'ব ইফালে সুকাফাৰ ককায়েক তাই পৰ চাওফা সুজ্জাত পাই সুকাম্পাৰ বৈচ্যতা মানি নলৈ তেও যুদ্ধ ঘটুৱাই বধ কৰে সুকাফাৰ উত্তৰ পাই মংমাৰ অধিপতি Sukan Phai, Sukaphaak Bondi Koriboloi Agbahi Ahe Punor Atmiyor Logot Juddho Nokoru Buli Sukaphai Nijor Sainya Loi Onno Ekhon Rajyo Protishtha Korar Uddeshyore Mongmit Klup Kling Noi Tyag Kori Nora Dekhor Chaolung Kokayek Sukaphaar Rajyo Loi Jai Taipong ba Noradekhor Roja Kokayek Sukaphai Sukaphaak Irabati Nodir Dokhine Thoka Dekhon Joy Kori Sei Dekhot Roja Hoboloi Paramorsho Diye Iyar Uttorot Sukaphai Kokayekok Janay Je Sei Thait Roja Holeo Teo Bhatrigatri Kolo ba Juddhor Pora Rehai Napabo Gotike Teo Kichu Bochor Agot Chaolung Phai Digbijoy Kori Eithoi Oha Bomoputto ba Tilai Tilau Nodir Upotyoka Onchololoi Goi Ekhon Notun Rajyo Protishtha Koribo Bisare Jate Tai Bongshor Onno Rojar Logot Teor Kono Songhat Nohoy Kokayek Sukaphai Sukaphar Ene Rajnoitik Chintadharar Holak Loi Bhayekok নতুন রাজ্য প্রতিষ্ঠা করাত সহায় করার প্রতিশ্রুতি দিয়ে সুকাফায় যাত্রাকালৰ বাবে আৱশ্যক হোৱা বিভিন্ন খাদ্য সামগ্ৰী যুজৰ খাখজুলি সংগ্ৰহ কৰাৰ লগতে চামলুং ফাৰ বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ অভিযানৰ তথ্য সংগ্ৰহ কৰি এক নতুন অভিযানৰ প্ৰস্তুতি চলায় মোহন দেউধাই বাইলুংৰ দ্বাৰা Ukura Tengere, Mongol Swai, Hubodin, Aru Hubok Kanot, Sukaphai, Notunajo Potistar, Uddesore, Zata Arambokore Sukaphar, Notunajo Potistar, a Zata Kalot, Teologot, Tinigura Kirani, I Me Sao Lung, Nang Sen, Sumpa, Aru, Ye Lu, Wang Si. Sing, Chum-Phra, Dujon Monti, Thao Mong Ban Rui, Aru Thao Mong Kang Kan, Panjon Raspurialor Kuor, Khunba, Khunpha, Khunring, Khunseng, Aru Khun Phu Kin, Aru Onnanno Bishoya Hokol, Sainyo 9000 Poja, 3000 Ghora, Ashwarohi Sainyo, এটা দতাল হাতি যেটো হাতিৰ নাম আছিল নামফা পেম ইষ্ট দেৱতাৰ পূজাৰ বাবে সুমছেং সুমদেউৰ মূৰ্তি খ চাইজন পূজাৰী দেউধাই থাও মং কাং মোহনৰ থাও খেনলু বাইলুংৰ চাওফা থাও মং মছাই আদি লগত লৈ নৰা ৰাজ্যৰ পৰা যাত্ৰা কৰে তাই বংশৰ চাওফা Chaolung Su-Ka-Phaa Tilau, Othat Bomoputto,
উপত্যকাত এখন নতুন তাই রাজ্য প্রতিষ্ঠা করবলৈ অহা খবর শুনি বাটত পোৱা হুকং উপত্যকার বহুতো তাইলোক আহি চাওলুং চুকাফার দলত যোগ দিয়ে। হুকং উপত্যকার পৰা গুছি অহা তাইলোকসকলের গাঁওসমূহ আছিলে কাওরং, মংবান, মংলা, মংটি, খকচাং, রিং মিং, তারিং, মেং মং খাম, লাং মি, চেকু, মৌলা খাং, মং খু, মং পান আর ফাকে চিরিং আদি। এই অঞ্চলের পৰা লগ হওয়া লোকসকলের সৈতে এটা বৃহৎ দল লৈ চাওলুং চুকাফার দলে বিভিন্ন পর্বত অতিক্রম করে নামনিত উপস্থিত হয়। এই ঠাইৰ পৰা নৰা বা তাই পং ৰাজ্যৰ পৰা আগবঢ়াই থবলৈ অহা লোকসকল পুনৰ নৰা দেশলৈ উভতি যায় আৰু পিছলৈ এই ঠাইখনৰ নাম নৰা ওলোটা নামেৰে জনাজাত হয়। নৰা বা তাই পং ৰাজ্যৰ লোকসকলে আগবঢ়াই থৈ যোৱাৰ পাছৰ পৰা বিচক্ষণ মন্ত্ৰী, সাহসী বিষয়া, রাজভক্ত সৈন্য আর অনুগত তাই বংশধর লোকসকলের সৈতে চাওলুং চুকাফাই বর্তমানের অসম অভিমুখে যাত্রা করে। চাওলুং চুকাফাই প্রথম পর্বতটি পার হয়ে পর্বতটির নাম দিয়ে দৈ খাম। দৈ শব্দর অর্থ পর্বত, খাম মানে পার হওয়া। দৈ খাম পার হয়ে খাম ইয়াং নদীখন পায়। খামিয়াং নদী নংয়াং হ্রদত পৰিছে। পুনৰ নংয়াং হ্রদৰ পৰা তুৰুং নাম লৈ উত্তৰ দিশে বৈ গৈ চেন্দুইন নদীত লগ হৈছে। এই নংয়াং হ্রদৰ পাৰতে চুকাফা কিছুদিন থাকি ওচৰতে থকা নগা, চাংখাৰু, থু, পুংকাং, টিং খাং, কিংলাও, লাটেমা, লাং পাং, লুখুম, লুকা আৰু টাপু টপ আদিক নিজৰ অধীনলৈ আনি এখন নতুন ৰাজ্য প্ৰতিষ্ঠা কৰে আৰু নতুনকৈ প্ৰতিষ্ঠা কৰা ৰাজ্যখনৰ নাম দিয়ে খামজাং। কাং খু মঙক খামজাং প্ৰদেশৰ ৰজা পাতি, বিভিন্ন খাদ্য সামগ্ৰী, ৰচদ পাতি আদি সংগ্ৰহৰ দায়িত্ব দিয়ে। চাওলুং চুকাফাই খামজাং প্ৰদেশ এৰি অহাৰ আগে আগে নংয়াং হ্ৰদৰ পাৰত এচটা শিলত এই অঞ্চল পাৰ হৈ অহাৰ কথা টাই ভাষাত লিখি থৈ আহে, যিটোৰ চিন বৰ্তমানেও পোৱা যায়। চুকাফাই নিজৰ যাত্ৰা পথত আহোঁতে তেওঁৰ লগত অহা সৈন্য সামন্ত আৰু অন্য প্ৰজাসকলৰ গণনা কৰাৰ এক ব্যৱস্থা কৰিছিল। এনেকে গণনা কৰোঁতে তেওঁ দেখা পালে যে তেওঁৰ যাত্ৰা পথত 60 লোক মৃত্যু হৈছে আৰু 7 লোক হেৰাইছে। তেতিয়া স্বৰ্গদেউ চুকাফাই তেখেতৰ লগত অহা পণ্ডিতক আদেশ দিলে, যি মৰে যাক পাওঁ আৰু যেতিয়া যি কৰা হয় পণ্ডিতে লিখি থ'ব। এইধৰণেই অসমত বুৰঞ্জী লিখাৰ আৰম্ভণি ঘটে। চুকাফাৰ সৈন্য দল আগবাঢ়ি আহি এঠাইত 9 পৰ্বত একে ঠাইতে দেখা পালে আৰু পৰ্বতটোৰ তেওঁৰ নাম দিলে দৈ কাও ৰং। দৈ শব্দৰ অৰ্থ পৰ্বত, কাও শব্দৰ অৰ্থ 9, ৰং শব্দৰ অৰ্থ লগ লগা। দৈ কাও ৰঙৰ আশে পাশে থকা নগা চাংবিলাকক ৰজাই মানিবলৈ কোৱাত দুই এখন নগা চাঙে চুকাফাৰ অধীনতা মানিব নিবিচৰাত সেই নগা চাংবিলাকক শক্তি প্ৰয়োগ কৰি চুকাফাই বশ কৰে। শেষত সকলো নগা চাঙে চাওলুং চুকাফাৰ বশ্যতা স্বীকাৰ কৰিবলৈ বাধ্য হয়। দৈকাও ৰং পাৰ হৈ আহি নামবং নামৰ নদীখন পাইহি
নাংবঙৰ কাষে কাষে তেওঁলোক আগবাঢ়ি হাবি জংঘলে ভৰা শিলাময় পথ উলিয়াই আহি ছখন নদী আহি নাওবঙত পৰা দেখা পাই ঠাওখন ঠাইখনৰ নাম দিলে নামৰূপ। এই নামৰূপেই পিছলৈ নামৰূপ নামে জনাজাত হয়। নামৰূপ শব্দৰ অৰ্থ হৈছে নাম শব্দই পানী, ৰূপ শব্দই ছয় বুজায়। নামৰূপৰ পাহাৰৰ পৰাই দূৰ দিগন্ত বিয়পি থকা ভৈয়ামলৈ দৃষ্টি নিক্ষেপ কৰোঁতে চুকাফাই আঘোণৰ সোণোৱালী ধাননি পথাৰবোৰ আৰু হালধীয়া ফুলেৰে ৰ'দৰ পোহৰত জকমকাই থকা সৰিয়হ ফুলবোৰ দেখা পালে। কষ্টকৰ পাহাৰীয়া পথৰ অন্তত ভৈয়ামত জিলিকি থকা অপৰূপ সোণোৱালী ৰংবোৰ দেখি চুকাফাই সেই ঠাইখনক নামকৰণ কৰিলে মং দুন চুন খাম। মং শব্দৰ অৰ্থ দেশ, দুন শব্দৰ অৰ্থ উপচি থকা বা পৰা, চুন শব্দৰ অৰ্থ বাগিচা, খাম শব্দৰ অৰ্থ সোণ, অৰ্থাৎ সোণেৰে উপচি থকা বাগিচাৰ দেশ। দৈকাও ৰঙৰ পৰা নামৰূপলৈ বা নামৰূপলৈ এখন প্ৰদেশ পাতি সেই প্ৰদেশৰ শাসনভাৰ চুকাফাই খুন টাও খুন টাঙক দিয়ে। নামৰূপতে কাঠ কটাই কাঠেৰে ভূৰ সজাই বিভিন্ন বয় বস্তু ভূৰত তুলি তেওঁলোকে যাত্ৰা কৰে আৰু এই যাত্ৰা পথত তেওঁলোকে এখন নদী পায়। নদীখনৰ পানী নিৰ্মল আৰু চেঁচা আছিল বাবে নামখনৰ নদীখনৰ নাম দিয়ে জিন। জিন শব্দৰ অৰ্থ নামে পানী, জিন চেঁচা, অৰ্থাৎ বৰ্তমানৰ বুঢ়ীদিহিং নদীখন। নামজিন বা বুঢ়ীদিহিঙেদি ভটিয়াই আহি তেওঁলোকে দুখন গাঁও পায়, নঙলাফেন আৰু টেংচা। দুইখন গাঁৱৰ মানুহে চুকাফাৰ দলক দেখা পাই তেওঁলোকৰ লগত ফেপেৰি নাপাতি সহযোগ আগবঢ়ায়। এই ঠাইৰ পৰা ভটিয়াই তেওঁলোকে টিপাম পায়হি। টিপাম শব্দৰ অৰ্থ হৈছে টি ঠাই, পাম চাপৰি। চুকাফাই তিনি বছৰ টিপামত থাকি খেতিপথাৰ কৰি খাদ্য সংগ্ৰহ কৰি তাতে থাকে। টিপামতে চুকাফাই ৰাজকাৰ্য আৰম্ভ কৰে। থাও মং বান ৰুইক বুঢ়াগোহাঁই আৰু থাও মং কাং ওৱাঙক বৰগোহাঁই পাতে। টাই ভাষাৰ কোনহাই পিছলৈ স্থানীয়ভাৱে গোহাঁই বা গোহাঁই হিচাপে জনা যায়। টিপামত তিনি বছৰ থকাৰ পিছত চুকাফাই আশে পাশে থকা গাঁওসমূহৰ লোকসকলক মৰমেৰে আঁকোৱালি লোৱাত তেওঁলোকে চুকাফাৰ লগত মিলিজুলি থাকিবলৈ লয়। মাওচান ৰাজ্যৰ নাম মং মাও বুলিও জনা যায়। নগা আৰু কছাৰী কৰতোলা বিষয়াজনক চাওলুং চুকাফাই বিমুন পাতিৰ হিচাপে উপাধি দিছিল। বিমুন মানে সহায়কাৰী বা পুৰণি বিষয়া। এওঁলোকৰ বংশৰ লোকসকলক মৰাণ পাতৰ ঘৰ বুলি জনা যায়। চাওলুং চুকাফাই স্থানীয় লোকসকলক আদৰি লোৱাত স্থানীয় বৰাহী আৰু মৰাণসকলে তেওঁলোকৰ লগ লাগে। সেই সময়ত চুকাফাই এজন চুতীয়া মানুহ পায়। চোমদেউ ঘৰত কাম কৰিবলৈ দি তেওঁ চোম চিৰিং পাতিছিল। তেওঁৰ আঠজন পুতেক আছিল। এই পুতেকসকল হৈছে খাত মুং, খামতে, থাইমুং, লুংচি, লুটকি, নজিউ আৰু চাইমুং। চুকাফাই টিপামত খেতি বাতি কৰি থাকোঁতে মাইখুৰত নামৰ তোলাচনী ধৰা মানুহ এটা পাইছিল। এই মানুহজনক তেওঁ ৰাজ পোছাক তৈয়াৰ কৰা কামত নিয়োগ কৰিছিল। টিপামত থকা সময়তে এঘৰ মৰাণে চুকাফাক বেঙেনাৰ যোগান ধৰিছিল। তেওঁলোকৰ ঘৰ চেতিয়া ফৈদৰ লান মাখু চেতিয়া হিচাপে পিছত জনাজাত হৈছিল। দিহিঙৰ পানীয়ে খেতিপথাৰত সঘনে আমনি কৰাত টিপামত তিনি বছৰ থকাৰ পিছত চুকাফা অভয়পুৰলৈ ভটিয়াই যায়। অভয়পুৰত তিনি বছৰ থাকি পিছত শলগুৰিলৈ যায়।
শলগুৰিত বিশেষ সুবিধা কৰিব নোৱাৰি দিহিঙেদি ভটিয়াই হেবুং বা হাবুং পাইগৈ। হেওবুঙৰ অৰ্থ হৈছে হেও মানে নদীৰ কাষৰ আৰু বুং মানে বুৰ যোৱা, অৰ্থাৎ নদীৰ কাষৰ দ ঠাই। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে ধেমাজি আৰু ঢকুৱাখানাৰ মাজত হেওবুং বা হাবুং বুলি এখন ঠাই আছে। সেই অঞ্চল দ ব্ৰহ্মপুত্ৰৰ পানীত বুৰ যায়। চাওলুং চুকাফাই টিপাম অভয়পুৰ শলগুৰিৰ পাছত হেওবুং পাইছিল। বুৰঞ্জীত এই সম্পৰ্কত আছে যে উত্তৰে চুতীয়া ৰাজ্য দিহিং আৰু দিচাঙৰ মাজত মৰাণ ৰাজ্য, দিচাং আৰু দিখৌৰ মাজত বৰাহী ৰাজ্য, দিখৌৰ পশ্চিমে কছাৰীসকলে বসবাস কৰিছিল। চাওলুং চুকাফাই মুংডুন চুনখামত প্ৰৱেশ কৰাৰ সময়ত দিচাং আৰু দিখৌ দিহিঙৰ উপনদী আছিল। দিহিঙৰ উত্তৰে থকা চুতীয়া ৰাজ্যৰ লগত সংঘাতলৈ নাহি চুকাফাই দিহিঙে ভটিয়াই আহিছিল শলগুৰিৰ পৰা। দিহিঙৰ দক্ষিণে খোৱাঙৰ পৰা কিছুদূৰ ভটিয়াই আহি বাৰপুৰামান মাটিৰ এখন ৰজাবাৰীৰ চিন দেখা পোৱা যায়। এই ৰজাবাৰীত কিছুমান গড়খাৱৈও দেখা গৈছে। পূব পশ্চিম আৰু দক্ষিণ দিশৰ গড়কেইটাৰ চিন বৰ্তমানো দেখা পোৱা যায়। হাবুঙত দিহিঙৰ পানীয়ে সঘনে আহি আমনি কৰাত চুকাফাই দিহিঙেদি ভটিয়াই দিচাঙৰ পাৰ পাইগৈ। দিচাঙৰ পাছত পৰিষ্কাৰ পানী বৈ থকা দিখৌ নদী পাইগৈ। দিখৌ তাই মতে খেম নাম চাও নামে জনা যায়। খে মানে নৈ, নাম মানে পানী, চাও মানে নিৰ্মল। সেই সময়ত দিচাং আৰু দিখৌ দিহিঙতে পৰিছিল। ইয়াৰ পিছত চুকাফাই চৰগুৱালৈ আহি তাত ৰাজধানী পাতে। চৰগুৱা দিহিঙৰ পাৰত থকাৰ বাবে চুহুংমুঙৰ ফৈত দিহিঙীয়া ফৈত বা দিহিঙীয়া নামে দিহিঙীয়া ৰজা নামে পিছত জনা গৈছিল। দিখৌৰ পশ্চিমে কছাৰীসকল সিঁচৰিত হৈ সেই সময়ত বসবাস কৰিছিল। সেইকাৰণে চুকাফাই দিখৌৱেদি উজাবলৈ লয়। কিছুদূৰ আহি দিলিহৰ নদী পায়। দিলিহৰ নদীৰ পানীত বোকা মিহলি হোৱা দেখা পাই দিখৌৱেদি পুনৰ উজাই আহি নামদাং নদী পায়হি। নামদাং শব্দৰ অৰ্থ হৈছে নাম মানে পানী, ডেং মানে ৰঙা। নামদাঙৰ ওচৰে পাঁজৰে বহু পানী খোৱা ঘাট দেখা পাই সেই ঠাইত নৰৈ দিখৌৱেদি উজাই আহি এখন শিলনি ঠাই পায়। সেই ঠাইখনক তেওঁ নাম দিয়ে মংৰিং চিং। মং মানে ঠাই, ৰিং মানে শিল, চিং মানে ওখ। এই ঠাইতে শিল পানী সুতি আহি দিখৌত পৰিছে। চুকাফাৰ নিৰ্দেশত এই পানী অৰ্জন কৰি গধুৰ পানী নাম দিলে চন্তক। পানীৰ অৰ্জন দুতোলা বেছি। মংৰিং চিঙত চুকাফা দুবছৰ থাকে। তা খুনলাঙক বিষয়া পাতি তেওঁ সেই অঞ্চলটো শাসন কৰাৰ দায়িত্ব দিয়ে। মংৰিং চিঙৰ পৰা চুকাফাই নৰাদেশ বা টাইপাঙৰ ৰজা ককায়েক চুখামফালৈ উপহাৰ সহ নতুন ৰাজ্যৰ কুশল বাৰ্তা পঠায়। দুবছৰৰ পিছত চুকাফাই মংৰিং চিঙৰ পৰা ভটিয়াই আহি শিমলুগুৰিত থাকিবলৈ লয় আৰু তাত থাকি মানুহ পঠাই কুকুৰা গাহৰি অনাৰ চলেৰে স্থানীয় বাসিন্দাসকলৰ আওভাও তেওঁ বুজাৰ যত্ন কৰে। ইয়াৰ পিছতে তেওঁ কিছুদূৰ আগবাঢ়ি গৈ এখন নগৰ স্থাপন কৰে। নগৰখনক তেওঁ নাম দিয়ে চেৰাইদৌ, যিখনক বৰ্তমান চৰাইদৌ হিচাপে জনা যায়। চেৰাইদৈ শব্দৰ অৰ্থ হৈছে চে শব্দই নগৰ, ৰাই শব্দই জিলিকা, দৈ শব্দই পৰ্বত বুজায়, অৰ্থাৎ পৰ্বতত জিলিকি থকা নগৰ। চুকাফাই দিখৌৰ পৰা দিচাঙলৈকে বসবাস কৰা বৰাহী ৰজা থাকুমথাই দিখৌৰ পশ্চিমে থকা কছাৰীসকলৰ পৰা আৰু দিচাঙৰ পৰা দিহিঙলৈকে বাস কৰা মৰাণসকলৰ অধিপতি বদৌচাই দিহিঙৰ উত্তৰে সিঁচৰিত হৈ থকা চুতীয়াসকলৰ পৰা বিভিন্ন সময়ত সীমা বিবাদৰ সন্মুখীন হৈছিল আৰু দুয়োজন
অধিপতিয়ে নিজৰ জাতি ভাইক ৰক্ষা কৰিবলৈ এটা শক্তিৰ অনুভৱ কৰিছিল। চাওলুং চুকাফাৰ দলে ওচৰে পাজৰে থকা বৰাহী আৰু মৰাণসকলৰ ওচৰলৈ মানুহ পঠাই টিপামত থাকোঁতে কোৱাইছিল, আমি এৰে দেখাদেখি হওঁ আহক, আপোনালোক থলগিৰি, আমি আলহী, আমাক গাঁও ভূঁইৰ পৰিচয় কৰাই দিব লাগে। এই আহ্বান পাই স্থানীয় বৰাহী আৰু মৰাণসকলে চুকাফাক দেখা কৰিবলৈ আহি জানিলে যে চাওলুং চুকাফা লেংডনৰ বংশধৰ। আগতে চামলুং ফাই এইখন দেশ জয় কৰি থৈ যোৱা বংশৰে ৰাজকুমাৰ। সকলোৱে চুকাফাক ৰজা বুলি সেই সময়ত স্বীকাৰ কৰি লয়। চাওলুং চুকাফাৰ দলে স্থানীয় লোকসকলক মৰমেৰে আঁকোৱালি ধৰে। এনেদৰে স্থানীয় বৰাহীৰ পৰা চাংমাই চাং শব্দই ৰন্ধা বহা কৰা, মাই শব্দই পাৰ্গত, বেজ ভঁৰালী বাতিৰখীয়া আৰু মৰাণৰ পৰা খৰি যোগনীয়া আদি লয়। স্থানীয় লোকসকলে যেতিয়া লেংডন জাদীপৰ ৰজা আৰু 800,000 বৰ্জ্যৰ অধিপতি বুলি জানিলে, তেতিয়াৰ পৰাই লেংডনৰ বংশধৰ চাওলুং চুকাফা স্বৰ্গদেউ চুকাফা হ'ল। স্থানীয় বৰাহী আৰু মৰাণসকলক সামৰি দৈকাওৰং, পিছলৈ দৈকাওৰঙক পাটকাই হিচাপে জনা গৈছিল, পৰা দিহিং দিখোৰ অঞ্চলত ৰাজ্য পাতি চাওলুং চুকাফা সেই অঞ্চলৰ ৰজা হয়। চাওলুং চুকাফাই নতুনকৈ স্থাপন কৰা ৰাজ্যখনত মুঠ 39 বছৰ 4 মাহ 14 দিন ৰাজত্ব কৰি 1268 খ্ৰীষ্টাব্দত 77 বছৰ বয়সত 2 পুত্ৰ এৰি থৈ স্বৰ্গগামী হয়। চাওলুং চুকাফাৰ এজন শান্তিপ্ৰিয় ৰজা আছিল। চুকানফা বা দিগ্বিজয় বীৰ চামলুঙৰ ফাৰ লগত ভাতৃঘাতী সংঘৰ্ষলৈ নাহি তেওঁ নিজ ৰাজ্য মংমিত কেংলাও ত্যাগ কৰি প্ৰথমে ককায়েক চুকামফাৰ নৰাদেশলৈ আহিছিল। তিলাও বা ব্ৰহ্মপুত্ৰ উপত্যকালৈ অহাৰ সময়ত দৈকাওৰঙৰ সিপাৰে থকা হুকং উপত্যকাৰ বহু টাই লোক তেওঁৰ দলত আহি যোগ দিছিল। খামজাং অঞ্চলৰ নগাচাং কেইখনমানৰ লগত তেওঁ যুদ্ধ লিপ্ত হোৱাৰ বাহিৰে মুংডুং চুনখামত অন্য কোনো যুদ্ধত লিপ্ত হোৱা নাছিল। তেওঁৰ সামাজিক নীতিখিনিত তেখেত যে এজন বিচক্ষণ কূটনীতিক সফল ৰজা আছিল তাৰ পৰিচয় পোৱা যায়। মধ্যযুগৰ কোনো এজন নায়কে যুদ্ধ নকৰাকৈ এখন দেশ প্ৰতিষ্ঠা কৰাৰ উদাহৰণ বিশ্ব ইতিহাসত পাবলৈ নাই। কিন্তু এই ক্ষেত্ৰত চুকাফা এগৰাকী ব্যক্তিক্ৰমী ৰজা আছিল। চাওলুং চুকাফাই দিগ্বিজয় হেংদাং ফাকত ভৰাই যাঠি পিঠিত বান্ধি এজনো সৈন্যৰ ৰক্তক্ষৰণ নকৰাকৈ স্থানীয় বৰাহী মৰাণসকলক ভাতৃত্বৰ কৌশল আৰু চেনেহৰ এনাজৰীৰে বান্ধি পেলাইছিল আৰু ইয়াৰ ফলত তেওঁ শান্তিপূৰ্ণভাৱে এখন ৰাজ্য স্থাপন কৰিব পাৰিছিল। চাওলুং চুকাফাৰ ৰাজত্বকালত দিখোৰ পশ্চিমে কছাৰীসকলে বসবাস কৰিছিল। কছাৰী ৰজাৰ ৰাজধানী ডিমাপুৰৰ ৰজাৰ নাম আছিল বিচাৰ প্ৰতিভা। চুতীয়া ৰাজ্যৰ ৰজাৰ নাম আছিল শিৱনাৰায়ণ বা বিজয়ধ্বজ পাল। এই দুয়োখন ৰাজ্যৰ লগত চুকাফাই কোনো সংঘাতলৈ নাহি নিজৰ শক্তি বৃদ্ধি কৰিছিল। বৰ্তমান শিৱসাগৰ জিলাৰ বিখ্যাত ধান খেতিৰ পথাৰ গছিকলা, বৰাখোৱা এঙাৰ আৰু জয়খামদাং খাত চুকাফাৰ দিনতে স্থাপন কৰা হৈছিল। চৰাইদেউত দেওশাল পাতি মোহন দেওধাই বাইলুঙৰ দ্বাৰা চুকাফাই পূজা সেৱা আৰম্ভ কৰিছিল। এক উদাৰ নীতিৰে এখন ৰাজ্যৰ স্থাপন কৰি চুকাফাৰ বংশধৰসকলে 610 বছৰ কাল অসমত আহোম ৰাজ্য গঢ়ি তুলিছিল। পৰৱৰ্তী কালত মান শক্তিৰ ওচৰত আৰু মোৱামৰীয়া বিদ্ৰোহৰ ফলত আহোম ৰাজত্বৰ ভেটি দুৰ্বল হৈ পৰে। মান শক্তিয়ে 3 বাৰ অসম আক্ৰমণ কৰাৰ পৰিণতিত স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহৰ দিনত আহোম ৰাজত্ব পতনৰ দিশে গতি কৰে। পৰৱৰ্তী কালত ইয়াণ্ডাবু সন্ধিৰ জৰিয়তে
অসম ৰাজ্য ব্ৰিটিছৰ অধীন হয় আৰু ছশ বছৰীয়া আহোম ৰাজত্বৰ অন্ত পৰে।